Hello everyone, Bonita's Kitchenলৈ আপোনালোকক স্বাগতম জনাইছো। আজি মই আপোনালোকলৈ ঢেকিয়াৰ ৰেচিপি এটা লৈ আহিছো। আপোনালোক সকলোৱে নিশ্চয় ঢেকিয়া খাই ভাল পায়। পনীৰে ঢেকিয়া ভাজি খাবলৈ আৰু বেছি টেষ্টি হয়। গতিকে মই আজি আপোনালোকৰ কাৰণে পনীৰে ঢেকিয়া ভাজি ৰেচিপি এটা লৈ আহিছো। গতিকে পলম নকৰি আহকচোন ৰেচিপিটো চাই লওঁ। ঢেকিয়াৰ ৰেচিপি বনাবৰ বাবে মই আমাৰ বাৰীৰ পৰা ঢেকিয়া চিঙি আনিছো আৰু এইখিনি ভালদৰে বাছি ধুই এনেদৰে কাটি লৈছো। ঢেকিয়া ভালদৰে বাছি ল'ব লাগে, ইয়াত পোক থাকে। এতিয়া গেছটো জ্বলাই লৈ কেৰাহী বহাই দিছো। কেৰাহীটো গৰম হৈছে, ইয়াতে তেল দি দিছো আৰু তেলখিনি গৰম হোৱাত মই ইয়াত পিয়াজ দি দিছো। আপোনালোকে ইয়াত জলকীয়াও দিব পাৰে। আমাৰ বাবুৱে জলকীয়া নাখায়, গতিকে মই জলকীয়া দিয়া নাই। পিয়াজখিনি ইয়া গোল্ডেন ব্ৰাউন হৈছে। এতিয়া মই ইয়াত ঢেকিয়াখিনি দি দিছো। আপোনালোকে যদি মোৰ চেনেল প্ৰথমবাৰৰ বাবে চাইছে তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল আইকনটো টিপি দিব, যাতে মই পঠোৱা ভিডিঅ'ৰ নটিফিকেশ্যন বিলাক আপোনালোকে পাই থাকে। এতিয়া মই গোটেইখিনি ঢেকিয়া ভালদৰে লৰাই দিছো। এতিয়া নিমখ আৰু হালধি দি দিছো। নিমখ আৰু হালধি আপোনালোকে নিজৰ আন্দাজ মতে দিব। এতিয়া গোটেইখিনি ভালদৰে লৰাই দিছো। গোটেইখিনি ভালদৰে মিক্স কৰি মই কিছু সময় ঢাকনি মাৰি সিজিবলৈ দিম। কিছু সময় পিছত ইয়া আপোনালোকে দেখিবলৈ পাইছে ঢেকিয়াখিনি কমি গৈছে। মই ঢেকিয়াখিনি ভালদৰে লৰাই দিছো আৰু কিছু সময় ঢাকনি মাৰি সিজিবলৈ দিছো। কিছু সময় পিছত এয়া আমাৰ ঢেকিয়াখিনি সিজি গৈছে। মই ভালদৰে লৰাই দিছো আৰু ঢেকিয়াখিনিৰ মাজভাগখিনি মই খালি কৰি দিছো। এতিয়া মই এটা কণী লৈছো আৰু কণীখিনি বাটি এটাত উলিয়াই লৈছো। কণীখিনি ভালদৰে গুলি লৈছো। এতিয়া মাজত মই অকমান তেল দি দিছো। তেলখিনি গৰম হৈছে। এতিয়া মই ইয়াত কণীখিনি দি দিছো। ইয়াতে অকমান নিমখ দি দিছো আৰু কণীখিনি ভালদৰে লৰাই দিছো। কণীখিনি ভালদৰে লৰাই দি মই ঢেকিয়াৰ সৈতে মিক্স কৰি দিছো। গোটেইখিনি কণী আৰু ঢেকিয়া মিক্স হোৱাৰ পিছত গেছটো কমাই মই অকমান সময় ঢাকনিখন মাৰি দিছো। অকমান সময়ৰ পিছত ইয়া আমাৰ পনীৰে ঢেকিয়া ভাজি হৈ গ'ল। মই গেছটো অফ কৰি দিছো। ইয়া আপোনালোকে দেখিবলৈ পাইছে পনীৰে ঢেকিয়া ভাজিখিনি দেখিবলৈ কিমান ধুনীয়া হৈছে। এইখিনি খাবলৈ বিৰাটেই টেষ্টি হয়। আপোনালোকে যদি পনীৰে ঢেকিয়া ভাজি খাই পোৱা নাই তেনেহলে এনেদৰে খাই চাবচোন আৰু কেনে লাগে মোক কমেন্ট কৰি জনাব। আপোনালোকৰ যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহলে লাইক, শ্বেয়াৰ, কমেন্ট কৰিব। আশা কৰিছো আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে। মই আপোনালোকৰ ওচৰলৈ আকৌ আহিম নতুন নতুন থলুৱা ব্যঞ্জনৰ ৰেচিপিৰ সৈতে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।